क्यूब तो सॉल्व करने के पहले में आमी क्यूब तो कौन तो पिसक की बुली कुआ है ये तो जान लो बोला गिबो एक किनार पिस के टा कुआ है कोना पिस बुली ये तो ढोलो कोना पिस ये तो कोना पिस ये तो कोना पिस ये तो कोना पिस इन वगैरह ना पिस लोग कुआ है कोना पिस अब दूसरा कोना पिस वो माजो पिस तो कुआ है एट्स पिस बुली जितने जने को ढोलो ए टू ए टू তার মাজৰ পিচটোক হ'ব এইচ পিচ বুলি আকৌ এইটো কৰ্ণাৰ পিচ এইটো কৰ্ণাৰ পিচ তাৰ মাজৰ পিচটোক হ'ব এইচ পিচ বুলি আৰু থাৰ্ডটো জানিব লাগিব আমি চেণ্টাৰ পিচটো এইটো কোৱা হ'ব চেণ্টাৰ পিচ যেনেকৈ এইটো অৰেঞ্জ এইটো য়েল্ল' চেণ্টাৰ পিচ এইটো গ্ৰীণ চেণ্টাৰ পিচ যেতিয়া বাকীবিলাক চেঞ্জ কৰা হয় তেতিয়া চাব আপুনি চেণ্টাৰ পিচটো কেতিয়াও চেঞ্জ নহয় চেণ্টাৰ পিচটো সদায় চেণ্টাৰতে থাকে বাকীবিলাক চেঞ্জ হয় খালি ভিডিঅ'টোত যেতিয়া মই আগলৈ ক'ম যে আৰ তেতিয়া মানে ৰাইট ছাইডৰ এইটো বস্তু এনেকৈ ঘূৰাব আৰু মই যেতিয়া ক'ম আৰ প্ৰাইম তেতিয়াহ'লে এইটো উল্টাকৈ ঘূৰাব আৰু মই যেতিয়া ক'ম এল মানে লেফ্ট ছাইডৰ এই পাৰ্টটো তললৈ ঘূৰাব আৰু মই যেতিয়া ক'ম এল প্ৰাইম বুলি তেতিয়া এই ছাইডটোকে ওপৰলৈ ঘূৰাব তাৰপিছত এই দুটা হ'ল ৰাইট ছাইড হ'ব লেফ্ট ছাইড হ'ব এতিয়া আপাৰ ছাইডটো চাওক যেতিয়া মই ইউ বুলি ক'ম তেতিয়াহ'লে ওপৰ ছাইডটো এনেকৈ ঘূৰাব আৰু মই যেতিয়া ইউ প্ৰাইম বুলি ক'ম তেতিয়া ওপৰ ছাইডটোকে আকৌ উল্টাকৈ ঘূৰাব মানে এইটো চাক আকৌ এবাৰ কৈ দিছোঁ আপ ছাইডটো এনেকৈ ঘূৰালে ইউ আৰু যেতিয়া উল্টাকৈ ঘূৰাম এইটো কোৱা হ'ব ইউ প্ৰাইম তেনেকৈ এতিয়া ডাউন ছাইডটো লাহোঁ আমি যেতিয়া মই ক'ম ডি বুলি তেতিয়া ডাউন ছাইডটো এনেকৈ ঘূৰাব আৰু যেতিয়া মই ক'ম ডি প্ৰাইম বুলি সেই ডাউন ছাইডটোকে উল্টাকৈ ঘূৰাই দিব আকৌ পাইছাই লওক এইটো ডাউন ছাইড ডি বুলি ক'লে এনেকৈ ঘূৰাব আৰু ডি প্ৰাইম বুলি ক'লে এনেকৈ ঘূৰাব তাৰপিছত একে শেষত আহিলে ফ্ৰণ্ট ছাইডটো মানে এইটো কিউটো ফ্ৰণ্ট ছাইডটো মই যদি এফ বুলি ক'ম তেতিয়া ফ্ৰণ্ট ছাইডটো ক্লক ৱাইজ ঘূৰাব আৰু মই যদি এফ এফ প্ৰাইম বা এফ ডেচ বুলি ক'ম তেতিয়াহ'লে ফ্ৰণ্ট ছাইডটো উল্টাকৈ ঘূৰাব এইখিনিয়ে প্ৰথম কিউটোৰ বিষয়ে জানিব লগা আছিলে আগলৈ মানে এইখিনি কথা কোৱা হ'ব তেতিয়াহ'লে বা ওপৰত নোটেশ্যন হিচাপে লিখি দিয়া থাকিব তেতিয়া আপোনালোকে বুজিবলৈ সহজ হ'ব প্ৰথম যদি খেলিমেলি লাগে ভিডিঅ'টোৰ ফাৰ্ষ্ট পাৰ্টটো আকৌ এবাৰ চাই দিব আহক এতিয়া আমি কিউবটো মিলোৱা ষ্টাৰ্ট কৰোঁ প্ৰথম প্ৰথম আপুনি যিকোনো এটা চেণ্টাৰ ছিলেক্ট কৰি ল'ব লাগিব যোনটো আপুনি তলত ৰাখিব মই ইয়াত বগাটো ছিলেক্ট কৰিছোঁ ধৰি লওক এইটো বগা চেণ্টাৰ এইটো হাতৰ তলত ৰাখিলোঁ মই মানে তলৰ ফালে ৰাখিলোঁ তাৰপাছত ইয়াৰ অপজিট চেণ্টাৰটো আছে মোৰ য়েল্ল' মানে এইটো হোৱাইট ইয়াৰ অপজিট চেণ্টাৰটো আছে য়েল্ল' এতিয়া মই এই চাৰিটা জেগাত হোৱাইট পিচকেইটা আনিবলৈ চেষ্টা কৰিব লাগিব মানে এই চাৰিটা জেগা মই হোৱাইট কৰিব লাগিব ওপৰৰ ছবিত দেখুওৱাৰ দৰে এই চাৰিটা জেগাত হোৱাইটটো আনিবলৈ হ'লে আমি এইচ পিচকেইটা বিচাৰিবলৈ মানে আপুনি এই কৰ্ণাৰ পিচটো কেতিয়াও এইকেইটা জেগাত আনিব নোৱাৰে আপুনি মানে এইচ পিচ বিচাৰিব লাগিব ধৰি লওক মই এটা আপোনাক দেখাইছোঁ এইটো এইটো এটা এইচ পিচ এইটো এটা এইচ পিচ এইকেইটা পিচকে আপুনি এইটো জেগাত আনিব পাৰিব ইয়াৰ বাহিৰে এই এই পিচটো কেতিয়াও এইটো জেগাত আনিব নোৱাৰে সেয়েহে মই চাওক এতিয়া এই পিচটো মই এইকেইটা জেগাৰ ভিতৰত যিকোনো এটা জেগাত আনিব লাগিব এই পিচটো এইটো জেগাত আনিব সবচে সহজ হৈ আছে চাওক এইটো ল'লে আপুনি এনেকৈ জাষ্ট এইটো ওপৰলৈ উঠাই দিলে এতিয়া চাওক মোৰ এটা হৈ গ'ল এতিয়া বাকী তিনিটা জেগাত মই আনিব লাগিব এতিয়া এইটো চাওক এই পিচটো মই ইয়ালৈ ডাইৰেক্ট ঘূৰাই পিনে আনিব নোৱাৰোঁ এইটো কাৰণে মই কি কৰিলোঁ এইটো চাওক এনেকৈ এবাৰ ঘূৰালে এইটো তললৈ আহি গ'ল ন এতিয়া সেইটোকে আকৌ ওপৰলৈ দিলে চাওক দুটা পিচ হৈ গ'ল আৰু কইনচিডেণ্টলি থাৰ্ড পিচটো মিলি গ'ল দেখিলেনে তিনিটা পিচ হৈ গ'ল আৰু মই এতিয়া চাৰি নম্বৰ পিচটো মিলাবলৈ হ'লে চাৰি নম্বৰ এইচ পিচ এইটো যদি মই এইটো চাওক ডাইৰেক্ট এইটো ছাইড এনেকৈ উঠাই দিলোঁ তেতিয়া এইটোতো এইটিকি মানে এইফালে আহিলে মোক লাগে এইখিনিত কিন্তু এটা বেয়া হ'ল কি আপুনি চাওক ঘূৰোৱাৰ আগতে এইটো ঠিক হৈ আছিলে কিন্তু আপুনি ঘূৰাই দিয়াৰ লগে লগে এইটো বেয়া হৈ গ'ল সেইকাৰণে এইটো এনেকৈ থাকিবলৈ দিয়ক আৰু এই তলৰ ছাইডটো বা এনেকৈ ঘূৰাই দিয়ক মানে এই লাইনটোলৈ আনিবলৈ চেষ্টা কৰিব দেখিলে এইটো আহি গ'ল এতিয়াতো এইটো সম্পূৰ্ণৰূপে নঘূৰাই আধা ঘূৰাই পেলাই তাৰপিছত এইটো যেতিয়া আপুনি এনেকৈ দি এনেকৈ দিলে চাওক এইটো ওপৰলৈ আহি গ'ল ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট কৰিবলৈ কোনো ধৰণৰ ফৰ্মুলা নাই আপুনি নিজে এবাৰ ট্ৰাই কৰিলে এইটো একে ইজিলি পাৰি যাব যেতিয়া আমি এই চাৰিটা হোৱাইট এইচ পিচ পাম তাৰপাছত আমি যে অপজিট ছাইড চাম এই হোৱাইট চেণ্টাৰটো কিনাত সেই এইচ পিচকেইটা আমি আনিবলৈ চেষ্টা কৰিম এতিয়া তাৰ আগতে আমি সৰু কথা এটা চাব লাগিব সেইটো প্ৰচেছ কৰিবলৈ যাওঁতে সেইটো চাওক এই এইচ পিচটোত দুটা কালাৰ আছে গ্ৰীণ আৰু হোৱাইট চাওক এইটো হোৱাইট আৰু গ্ৰীণ এতিয়া এই গ্ৰীণ পিচটো আমি গ্ৰীণ চেণ্টাৰৰ লগত মিলাব লাগিব এইটো ৰেড চেণ্টাৰ যেনেকৈ আছে তেনে আমি মিলাব নোৱাৰিম আমি গ্ৰীণ চেণ্টাৰলৈ নিব লাগিব মানে ওপৰৰ ছাইডটো ঘূৰাই পিনে আৰু চাওক এইটো ব্লু আছে নহ'ব এইটো অৰেঞ্জ চেণ্টাৰ চ' নহ'ব এতিয়া চাওক এইটো গ্ৰীণ গ্ৰীণ মেটছ আছে চ' আমি সম্পূৰ্ণ এইটো এপাক ঘূৰাই দিম তাৰপিছত ছেকেণ্ড পিচটো লওক এতিয়া এইটো হোৱাইট এই হোৱাইট পিচটোৰ লগত আছে ৰেড আমি ৰেড চেণ্টাৰটো মিলাব লাগিব
এটো ব্লু নহব এটো রেড রেড সাইড যেতিয়া মিলি যাব সম্পূর্ণ এপাক ঘুরাই দিব এটো সাইড তার সাইডটো এনেকৈ হোয়াইট লগত ব্লুটো আছে আমি ব্লু লৈ যাম এইটো নীলো ব্লু লৈ সম্পূর্ণ এপাক ঘুরাই দিলোঁ চাৰি নম্বৰতে এইটো অৰেঞ্জ হোৱাইট লগত অৰেঞ্জ আছে অৰেঞ্জটো মিলালোঁ আমি তাৰপিছত আমি সম্পূৰ্ণৰূপে এইটো ঘুৰাই দিলোঁ আৰু চাওক এতিয়া চাওক আমি যেতিয়া এই হোৱাইট প্লাছটো পাই যাম তাৰপিছত এইটো বগা চেণ্টাৰটো আপুনি তলৰ চাইডে ৰাখিব তাৰপিছত এই চাৰিটা জেগা আমি হোৱাইটটো লৈ চাম এইটো হোৱাইট হৈ আছে আপোনাৰ নহ'ব পাৰে এই চাৰিটা জেগা আমি হোৱাইট কৰিবলৈ চাম এই চাৰিটা জেগা মানে এই চাৰিটা কৰ্ণাৰকেইটা আমি হোৱাইট কৰিবলৈ হ'লে আমি চাৰিটা জেগাত হোৱাইট কৰ্ণাৰ পাব পাৰোঁ চাওক এইটো এনেকৈ তলত ৰাখিছে এই তলৰ কৰ্ণাত আমি হোৱাইট পাব পাৰোঁ এইখিনিত পাব পাৰোঁ নহ'লে এইখিনিত পাব পাৰোঁ এই দুটা কৰ্ণাৰ পিছ হোৱাইট হ'ব পাৰে মানে এনেকুৱা ধৰণৰ কৰ্ণাৰ পিছবিলাক হোৱাইট হ'ব পাৰে নহ'লে ছেকেণ্ড ছিটুৱেশ্যনটো আপুনি ওপৰত পাব পাৰে হোৱাইটটো মানে ওপৰৰ কৰ্ণাৰকেইটা যেনেকৈ এইটোত আছে এনেকুৱা থাকিব পাৰে এইটো জেগাত থাকিব পাৰে এইটো জেগাত থাকিব পাৰে এইটো জেগাত থাকিব পাৰে মানে এনেকৈ ওপৰৰ কৰ্ণাৰটোত থাকিব পাৰে আৰু থাৰ্ড হৈছে এই ওপৰৰ ফেচটোত থাকিব পাৰে মানে এইটো পিছত এয়া ধৰি লওক এইটো কৰ্ণাৰত থাকিব পাৰে নহ'লে এইটো কৰ্ণাৰত নহ'লে এইটো কৰ্ণাৰত নহ'লে এইটো কৰ্ণাৰত হোৱাইট পিছ থাকিব পাৰে আপোনালোকে সেই হোৱাইট পিছকেইটা এইটো হওক বা এইটো হওক এই পিছকেইটাকে আপোনালোকে তললৈ নিব লাগিব এই ষ্টেপটোত মানে ছেকেণ্ড চৰি থাৰ্ড ষ্টেপটোত এতিয়া আমি চাওঁ ফাৰ্ষ্ট ছিটুৱেশ্যনটোত কি কৰিব এইটো হোৱাইট চেণ্টাৰ তলত ৰাখিলে তাৰপিছত চাওক এইটো ওপৰ কৰ্ণাৰত আছে হোৱাইট পিছটো এইটো আমি তললৈ আনিব লাগিব এইটো তললৈ আনিবলৈ আমি কি কৰিম এই কৰ্ণাৰ পিছটোৰ লগত কি কি কালাৰ আছে চাব লাগিব এইটো হোৱাইট ইয়াৰ লগত আছে ৰেড এণ্ড গ্ৰীণ এই কৰ্ণাৰ পিছটোত মানে হোৱাইট ৰেড এণ্ড গ্ৰীণ আছে এইটো চ' আমি ৰেড আৰু গ্ৰীণ চেণ্টাৰকেইটা বিচাৰিব লাগিব চাওক এইটো এইটো ৰেড আৰু এইটো গ্ৰীণ আমি এই চেণ্টাৰ পিছ মানে এই জেগাটোত সেই পিছটো আনিবলৈ ট্ৰাই কৰিম এইটো চাওক এইটো আমি ওপৰৰ চাইডটো এনেকৈ ঘূৰালোঁ এতিয়া নাই অহা এইটো অৰেঞ্জ আৰু গ্ৰীণৰ মাজত আছে আমাক নহয় আমাক লাগে ৰেড আৰু গ্ৰীণৰ মাজত চ' এইটো ঘূৰালে এতিয়া চাওক এইটো গ্ৰীণ গ্ৰীণ ৰেড ৰেড এইটো চাওক মানে এইটো ৰেড আৰু গ্ৰীণৰ কৰ্ণাৰ পিছত আহি গ'ল এতিয়া কি কৰিব আপুনি এই হোৱাইট পিছটোৰ লগত ৰিলেটেড লাইন দুটা কনচিডাৰ কৰিব মানে এইটো লাইন আৰু এইটো লাইন তাৰপিছত মই যেনেকৈ ঘূৰাইছোঁ ছেইম তেনেকৈ ঘূৰাব বিচাৰক এই ওপৰটো এনেকৈ ঘূৰাব তাৰপিছত সোঁ চাইডৰ পিছটো ওপৰত উঠাব তাৰপিছত আগতে যেনেকৈ এইফালে ঘূৰাই দিছিল ন এইটো ৰিটাৰ্ণ কৰি দিলে তাৰপিছত আকৌ প্ৰথম ওপৰলৈ ঘূৰাইছিল ন এইটো নমাই দিলে এতিয়া চাওক তললৈ আহি গ'ল কৰ্ণাৰ পিছটো মই আকৌ ভাল চাই দেখাই দিছোঁ আপোনাক চাওক এইটো প্ৰথম এনেকৈ আছিলে এতিয়া চাওক এই দুটা লাইন কনচিডাৰ কৰিব আপচাইডটো এনেকৈ ঘূৰাব ৰাইট ছাইডটো ওপৰলৈ ঘূৰালে আপচাইডটো উল্টাকৈ আকৌ ঘূৰাই দিয়ক ৰাইট ছাইডটো উল্টাকৈ ঘূৰাই দিয়ক এতিয়া আমি চাম যেতিয়া লেফ্ট ছাইডৰ ওপৰৰ কৰ্ণাত হোৱাইট কৰ্ণাৰ পিছটো পাম সেইটো আমি তললৈ কেনেকৈ নিম সেইটো তললৈ নিবলৈ হ'লে একেই চাওক হোৱাইটটোৰ লগত ৰিলেটেড কালাৰ দুটা চাওক অৰেঞ্জ আৰু গ্ৰীণ আছে চ' আমি অৰেঞ্জ আৰু গ্ৰীণ চেণ্টাৰটো বিচাৰিব লাগিব এইটো গ্ৰীণ এইটো অৰেঞ্জ আৰু ই কানেক্ট কৰা এইটো কৰ্ণাৰ পিছ এই কৰ্ণাৰ পিছটোলৈ এই পিছটো আনিব লাগিব এইটো চাওক একে সহজ হৈ আছে এইটো এনেকৈ জাষ্ট ঘূৰাই দিলে এতিয়া চাওক গ্ৰীণ আৰু অৰেঞ্জৰ এইটো কানেক্ট কৰা পিছটো লৈ এইটো পিছ আমি লৈ আহিলোঁ কৰ্ণাৰ পিছটো এতিয়া এই লাইন দুটা কনচিডাৰ কৰিব এইটো লাইন আৰু এইটো লাইন বাকী লাইনখিনি একো নাচাব আপুনি খালি এই লাইন দুটা কনচিডাৰ কৰিব তাৰপিছত মই যেনেকৈ ঘূৰাইছোঁ তেনেকৈ ঘূৰাই দিব জাষ্ট এই ওপৰটো এনেকৈ ঘূৰাব লেফ্ট ছাইডটো ওপৰত উঠালে ওপৰটো ঘূৰাইছিলে এনেকৈ ন সেইটো উল্টাই দিলে আৰু লেফ্ট ছাইডটো তললৈ নমাই দিলে এতিয়া চাওক সেই পিছটো তললৈ গুচি আহিলে এতিয়া আমি ছেকেণ্ড ছিটুৱেশ্যনটো চাম এইটো হোৱাইট চেণ্টাৰ তলত ৰখাৰ পাছত যেতিয়া আপুনি তলৰ কৰ্ণাত হোৱাইট কৰ্ণাৰ পিছ পাব সেইটো তললৈ নিব লাগিব মানে এই কৰ্ণাৰ পিছত তল ছাইডে কৰিব লাগিব হোৱাইট কালাৰটো তেতিয়া আপুনি কি কৰিব যেতিয়া আপুনি ৰাইট ছাইডৰ তলৰ কৰ্ণাত পাব এই হোৱাইট পিছটো তেতিয়া আপুনি কি কৰিব এইটো ফ্ৰণ্ট ছাইডটো ওপৰলৈ এবাৰ ঘূৰাব তাৰপাছত এইটো এনেকৈ দিব চাওক ওপৰ ছাইডটো তাৰপিছত এইটো আগৰ নিচিনা ওপৰলৈ দিছিলে যিহেতু এইবাৰ তললৈ দিয়ক আৰু এই আপাৰ ছাইডটো এই আপাৰ ছাইডটো আপুনি ইফালে ঘূৰাইছিলে ন এইবাৰ ৰিটাৰ্ণ কৰি দিবা এতিয়া চাওক সেই পিছটো ওপৰলৈ গুচি আহিলে এইখিনিত থকা পিছটো এতিয়া ওপৰ আহিলে এতিয়া এইটো ফাৰ্ষ্ট ছিটুৱেশ্যনৰ নিচিনাই হ'ব ইয়াৰ লগত কি কি কালাৰ ৰিলেট আছে ব্লু আৰু ৰেড হোৱাইটটোৰ লগত চ' এইটো চাওক ৰেড আৰু ব্লু এই কৰ্ণাৰ পিছটো এইটো জেগাতে আহি গ'ল চ' যদি বেলেগ ছাইডে থাকিলেহেঁতেন তেতিয়াহ'লে আমি এইটো ৰেড আৰু ব্লু ৰেড আৰু ব্লু চেণ্টাৰ পিছটো যে কানেক্ট কৰিছে এইখিনিলৈ আনিম চ' এইটো আনিলোঁ তাৰপিছত এতিয়া কি কৰিব এই লাইনটো কনচিডাৰ কৰিব এইটো কি ৰং আছে এইটো ডিপেণ্ড নকৰে খালি এই লাইনটো কনচিডাৰ কৰিব লাইনটো কনচিডাৰ কৰাৰ পাছত যেনেকৈ ছিটুৱেশ্যন ওৱানত আমি ঘূৰাইছিলোঁ এইটো এনেকৈ ঘূৰাই দিলে তলটো ওপৰতো কৰিলে তাৰপিছত এইটো আনটো কৰি দিলে
আয়ত নমাই দিলে এটা চাওক এইটো তললৈ গুচি আহিলে এবাৰ চাওক যে তলত মানে লেফ্ট চাইডৰ তলত যেতিয়া হোৱাইট কৰ্ণাৰ পিছ এটা পাব সেইটো কেনেকৈ তলৰ চাইডলৈ নিব এতিয়া চাওক মানে মেইন কথাটো হৈছে কি এইটো কৰ্ণাৰ থাকিলে এইটো কৰ্ণাৰ যদি হোৱাইট পিছটো থাকে এনেকৈ ঘূৰাব আৰু এইটো কৰ্ণাৰ হোৱাইট পিছটো আছে কাৰণে আমি এনেকৈ এবাৰ ঘূৰালোঁ তাৰপিছত ওপৰৰ চাইডটো এনেকৈ এবাৰ দিলোঁ তাৰপিছত এইটো যিহেতু আমি ওপৰলৈ ঘূৰাইছিলোঁ এইটো আমি আকৌ আগৰ নিচিনা কৰি দিলোঁ আৰু এইটো চাওক আমি সিফালদিলৈ দিছিলোঁ এতিয়া আমি এইটো ঘূৰাই দিলোঁ আগৰ অৱস্থালৈ গুচি গ'লোঁ এতিয়া চাওক ইয়াত থকা পিছটো এতিয়া ইয়ালৈ গুচি গ'ল এতিয়া ইয়ালৈ যোৱাৰ পিছত সেয়া চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল আকৌ হোৱাইটটোৰ লগত কি আছে গ্ৰীণ আৰু ৰেড আছে চ' আমি ৰেড আৰু গ্ৰীণ চেণ্টাৰটো বিচাৰিম এইটো গ্ৰীণ এইটো ৰেড মানে এই পিচটো এইখিনি আনিলোঁ এতিয়া মানে গ্ৰীণ আৰু ৰেডৰ কানেক্ট কৰা জেগাটোত আমি পিচটো আনিলোঁ তাৰপিছতে কি এই লাইন দুটা কনচিডাৰ কৰিব তাৰপিছত মই যেনেকৈ ঘূৰাইছোঁ চেম এনেকৈ ঘূৰাই দিব সেইটো এনেকৈ ঘূৰালে তলটো ওপৰলৈ কৰিলে এইটো আগৰ অৱস্থালৈ দি দিলে আৰু এইটো নমাই দিলে এতিয়া চাওক সেই পিচটো তললৈ গুচি আহিলে এতিয়া আমি চাওঁ থাৰ্ড চিটুৱেশ্যনটো এইটো হোৱাইট চেণ্টাৰ তলত ৰাখিলে তাৰপিছত যেতিয়া আপুনি এই ওপৰ চাইডে মানে এই চাৰিটা জেগাৰ পৰা যিকোনো এটা চাইডত হোৱাইট কৰ্ণা পিচটো পায় তেতিয়াহ'লে এই কৰ্ণা পিচটো তললৈ কেনেকৈ নিব প্ৰথম প্ৰথম চাব কি আপুনি এটা নন হোৱাইট পিচ চাব যেনেকৈ ইয়াততো মোৰ এটাই নন হোৱাইট পিচ আছে সেইটো হৈছে এইটো ইয়াৰ অপজিট মানে ইয়াৰ অপজিটটো হৈছে এইটো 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 জেগালৈ সেই হোৱাইট কৰ্ণা পিচটো আনিবলৈ চেষ্টা কৰিব এতিয়া চাওক মই এনেকৈ আনিলোঁ এতিয়া চাওক এইটো যিটো নন হোৱাইট পিচটোৰ অপজিট চাইডে এই হোৱাইট পিচটো আনিলোঁ তাৰপিছত এইটো ৰাইট চাইডে আপুনি ৰাখিব ৰাইট চাইডে ওপৰত ৰাখিব এই পিচটো তাৰপিছত চাব মই যেনেকৈ কৈছোঁ চেম তেনেকৈ গাব ৰাইট চাইডে বা ওপৰলৈ ঘূৰালে আপ চাইডটো দুবাৰ এনেকৈ কৰিলে তাৰপিছতটো ৰিটাৰ্ণ কৰিলে এতিয়া চাওক এইটো কেছ ওৱানৰ দৰে হৈ গ'ল ইয়ালত কি কি আছে অৰেঞ্জ এণ্ড গ্ৰীণ চৰি অৰেঞ্জ এণ্ড ব্লু আছে চ' অৰেঞ্জ আৰু ব্লু চেণ্টাৰ পিচটো বিচাৰক এইটো অৰেঞ্জ আৰু এইটো ব্লু চেণ্টাৰ পিচ ইয়াৰ এই কানেক্ট কৰা জেগাটো এইটো ইয়ালৈ সেই পিচটো আনিলে তাৰপিছত চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল এই লাইন দুটা কনচিডাৰ কৰিলে তাৰপিছত এইটো এনেকৈ ঘূৰালে এইটো ওপৰত উঠাই দিলে এইটো ৰিটাৰ্ণ কৰিলে আকৌ এইটো ৰিটাৰ্ণ কৰিলে আগলৈ এই চাওক সম্পূৰ্ণৰূপে হোৱাইট হৈ গ'ল যেতিয়া এইটো সম্পূৰ্ণৰূপে হোৱাইট হৈ যাব তাৰপিছত চাব আপুনি এটাও হোৱাইট কৰ্ণা পিচ কিউবটোত নাপায় কাৰণ চব তললৈ গুচি আহিলে অলৰেডি তাৰপিছত এইটো তলটো মিলি যোৱাৰ লগে লগে চাব এই লাইনটো আপোনাৰ সম্পূৰ্ণৰূপে মিলি গ'ল আপোনাৰ মানে ফাৰ্ষ্ট লেয়াৰটো কমপ্লিট হৈ গ'ল কেতিয়াবা আপোনাৰ কি হ'ব পাৰে আপোনাৰ তলটো সম্পূৰ্ণ হোৱাইট হৈ যোৱাৰ পাছত যেতিয়া আপুনি এনেকৈ চাব মানে এই লাইনটো তেতিয়া চাগে এইটো গ্ৰীণ মিলি আছে কিন্তু এইটো অৰেঞ্জ দুটা মিলিছে এই থাৰ্ডটো মিলা নাই মানে এই পিচটো ভুল জেগাত আছে মানে আপোনাৰ এই পিচটো হ'ব লাগিছিলে এই দুটা পিচ যি আছে মানে ব্লু আৰু অৰেঞ্জ হ'ব লাগিছিলে কিন্তু আপোনাৰ ইয়াত আছে ৰেড আৰু ব্লু তেতিয়া কি কৰিব জানিব আপোনাৰ কিবা এটা ক'ৰবাত খেলিমেলি হৈ আছে তেতিয়া আপুনি কি কৰিব এইটো এনেকৈ জাষ্ট ওপৰলৈ উঠাই দিব এইটো এনেকৈ দিব এইটো নমাই দিলে আৰু এইটো আগৰ অৱস্থাত ৰিটাৰ্ণ কৰি দিলে এতিয়া আপুনি চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল চাওক হোৱাইটৰ লগত কি আছে ব্লু আৰু ৰেড চ' ব্লু আৰু ৰেড চেণ্টাৰটো বিচাৰক ব্লু ৰেড চ' এই পিচটো এইখিনি আনক এইটো আনিলে এতিয়া অনাৰ পিছতহে চিটুৱেশ্যন ওৱানত যেনেকৈ কৰিছিলে আপুনি এই লাইন দুটা কনচিডাৰ কৰিলে তাৰপিছত এইটো এনেকৈ ঘূৰাব এইটো ওপৰত দিলে এইটো ৰিটাৰ্ণ কৰিলে আৰু এইটো আকৌ ৰিটাৰ্ণ কৰিলে এতিয়া চাওক এইটো নিজৰ জেগাত আহি গ'ল মানে ৰেড আৰু ব্লু এনেকৈ মিলি গ'লে আহিলে এতিয়া খালি আৰু এটা কৰ্ণা পিচ এইটো মিলা নাই ন থৌ বিচাৰক কোনখিনি আছে হোৱাইট কৰ্ণা পিচ এইটো কি ৰিলেটেড হৈ আছে অৰেঞ্জ আৰু ব্লু চ' ব্লু অৰেঞ্জ মানে এইখিনি টাইপ এই পিচটো ইয়ালৈ আনিলে তাৰপিছত এই লাইন দুটা কনচিডাৰ কৰিলে তাৰপিছত সেই চিটুৱেশ্যন ওৱানৰ দৰে এইটো এনেকৈ দিলে এইটো ৰিটাৰ্ণ কৰি ল'ব এইটো এনেকৈ দিব আৰু নমাই দিলে এতিয়া চাওক আকৌ ঠিক হৈ গ'লটো সম্পূৰ্ণৰূপে হোৱাইট হৈ গ'ল আৰু লগতে এই ৰংখিনিও ঠিক হৈ গ'ল তলৰ লেয়াৰটো কমপ্লিট হোৱাৰ পিছত এতিয়া আমি ছেকেণ্ড লেয়াৰটো এই লেয়াৰটো কমপ্লিট কৰিম এইটো ষ্টেপ ফ'ৰ ষ্টেপ ফ'ৰত এই লেয়াৰটো কমপ্লিট কৰিবলৈ হ'লে আমি ওপৰ চাইডটো যাব লাগিব আৰু এই এডজ পিচকেইটা আমি কনচিডাৰ কৰিম এতিয়া মানে আমি এই এডজ পিচকেইটা দি পেনে এই লেয়াৰটো মিলাবলৈ চাওঁ কেনেকৈ মিলাম আহক চাওঁ এতিয়া আমি এই এডজ পিচকেইটাত
নন ইয়েলো এস পিস কেটা বিচারিব লাগিব নন ইয়েলো মানে কি কব বিচাৰিছো এটা এই এস পিস তো চাও ইয়া দুটা কালার আছে গ্রিন এন্ড ইয়েলো সো আমি এই এস পিস তো কনসিডার করিব নাই এটা আমি এটো চাও ইয়াত আছে ব্লু আর অরেঞ্জ সো আমি এই ইয়াত ইয়েলো পিস ইয়েলো কালারো নাই মানে ইয়াত অরেঞ্জ আর ব্লু আছে সো আমি এটো পিস আমি কনসিডার করব পাৰিম এই পিসটো এতিয়া চাওক আমি ব্লুটোর লগত ব্লু সেন্টারটো আমি মিলাব লাগিব ইয়াত অরেঞ্জ সেন্টার আছে সো এটো লেয়ারটো উপর লেয়ারটো এনেকৈ ঘুরাই দিয়ক এটা চাওক ব্লু ব্লু মিলি গেছে এতিয়া চাওক এই পিসটো যাব কলৈ এইটো সাইডে আহিব নে এইটো সাইডে আহিব এই পিসটো আহিব এইটো সাইডে কারণ ইয়াত আছে ব্লু আর অরেঞ্জ আর এফালে আছে ব্লু আর অরেঞ্জ সো এইখিনিলৈ আহিব এই পিসটো যদি এয়ালৈ আমি আনিবলৈ যাম তেতিয়াহ'লে চাওক কি কৰিব এই পিসটো এয়ালৈ আনিবলৈ হ'লে এইটো বিপৰীত দিশে ঘূৰাব মানে এইফালে আহিব যিহেতু এইটো ঘূৰাব অপজিট চাইডে এইটো এনেকৈ ঘূৰাই দিব এই তলটো ওপৰলৈ কৰিব আৰু এতিয়া এইটো ৰিটাৰ্ণ কৰি দিয়ক আৰু এইটো আকৌ ৰিটাৰ্ণ কৰি দিয়ক এতিয়া চাওক এইটো চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল চিটুৱেশ্যন ওৱান এইটো জানেই আপোনালোকে এইটো ক'ত আছে চাওক হোৱাইটৰ লগত কি আছে অৰেঞ্জ আৰু ব্লুটো কানেক্ট হৈ আছে এইটো কানেক্ট নিজৰ জেগাতে আছে চ' এই লাইনটো কনচিডাৰ কৰিব আগৰ দৰে এইটো এনেকৈ ঘূৰাব তলটো ওপৰলৈ কৰিলে এইটো ৰিটাৰ্ণ কৰিলে আৰু নমাই দিলে এতিয়া চাওক এই পিচটো নিজৰ জেগাত আহি গ'ল চাওক আৰু এটা চিটুৱেশ্যন চাইছোঁ এতিয়া এইটো নন ইয়েলো পিচ ইয়াত অৰেঞ্জ আৰু গ্ৰীণ আছে চ' গ্ৰীণ চেণ্টাৰটোৰ লগত এইটো মিলাবলৈ চেষ্টা কৰক তাৰপিছত গ্ৰীণ চেণ্টাৰলৈ এইটো মিলালোঁ এতিয়া এইটো অৰেঞ্জ চ' অৰেঞ্জ চেণ্টাৰ এইটো মানে এই পিচটো যাব এইখিনি লয় সেইকাৰণে এইটো আমি উল্টা চাইডে ঘূৰাম এইটো এইটো চাইডে ঘূৰালোঁ তলটো ওপৰলৈ কৰিলোঁ এইটো ৰিটাৰ্ণ কৰিলোঁ আৰু এইটো নমাই দিলোঁ এইটো আগৰ নিচিনা হৈ গ'ল হোৱাইটৰ লগত কি আছে অৰেঞ্জ গ্ৰীণ চ' এইটো অৰেঞ্জ গ্ৰীণ চেণ্টাৰ এইটো কানেক্ট কৰা জেগাটোতে আছে চ' এইটো আগৰ দৰে এইটো এনেকৈ দিলে তলটো ওপৰলৈ কৰিলে এইটো ৰিটাৰ্ণ কৰিলে আৰু এইটো নমাই দিলে এটা চাওক এই পিচটো ইয়ালৈ গুচি আহিলে চাওক এতিয়া আমি আৰু এটা মিলাবলৈ ট্ৰাই কৰোঁ এতিয়া নন য়েল' পিচটো য়েল' আছে এইটো কনচিডাৰ কৰিব নোৱাৰোঁ আমি ইয়াতো য়েল' আছে গ্ৰীণ য়েল' এইটো আমি কনচিডাৰ কৰিব নোৱাৰোঁ এই পিচটোত চাওক অৰেঞ্জ আৰু য়েল' আছে চ' এইটো আমি কনচিডাৰ কৰিব নোৱাৰোঁ এইটো পিছত চাওক ৰেড আৰু ব্লু আছে চ' এইটো আমি কনচিডাৰ কৰিব পাৰিম এইটো ৰেড চেণ্টাৰৰ লগত মিলাবলৈ আমি চাওঁ এইটো ৰেড চেণ্টাৰৰ লগত মিলিলে এতিয়া ব্লু চেণ্টাৰ এইটো মানে এই পিচটো যাব এইখিনিলৈ এই পিচটো যেতিয়া এইখিনিলৈ যাব এইটো আমি অপজিট চাইডে ঘূৰাব লাগিব এইটো এনেকৈ ঘূৰালে তলটো ওপৰলৈ কৰিলে এইটো ৰিটাৰ্ণ কৰি দিলে আৰু এইটো নমাই দিলে এতিয়া চাওক এইটো এইটো মানে ষ্টেপ থ্ৰী চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল মানে ষ্টেপ থ্ৰী চিটুৱেশ্যন ওৱানটো আপোনাক চকুতে লাগিয়ে থাকিব এইটো কিউবটো মিলাবলৈ মিলোৱাৰ সময়ত এতিয়া আকৌ এইটো লাইন এইটো লাইন কনচিডাৰ কৰিলে চ' এইটো এইফালে যাব এইটো এনেকৈ দিলে তলটো ওপৰলৈ কৰিলে এইটো ৰিটাৰ্ণ কৰি দিলে আৰু এইটো নমাই দিলে এতিয়া চাওক ছেকেণ্ড লেয়াৰটো সম্পূৰ্ণ হৈ গ'ল চাওক এইবাৰ চাওক আপোনালোকে এনেকুৱা এটা চিটুৱেশ্যন পাব য'ত নন য়েল' এছ পিচ এটাও নাপায় চাওক যেনেকৈ এইটোত ইয়াত কি আছে এছ পিচত ব্লু আৰু য়েল' এইটো কনচিডাৰ কৰিব নোৱাৰে ইয়াত কি আছে গ্ৰীণ এণ্ড য়েল' চ' এইটো কনচিডাৰ কৰিব নোৱাৰে ইয়াত আছে অৰেঞ্জ এণ্ড য়েল' চ' এইটো কনচিডাৰ কৰিব নোৱাৰে আৰু ইয়াত আছে য়েল' এণ্ড অৰেঞ্জ চ' এইটো কনচিডাৰ কৰিব নোৱাৰে তো তেনেকুৱা চিটুৱেশ্যনত কি কৰিব আপুনি চ' এনেকৈ চাব আপুনি কোনটো পিচ মিলা নাই এইটো পিচ মিলা নাই আৰু বাকী চাওক প্ৰায় মিলি আছে এইটো পিচ মিলা নাই তেতিয়া এই পিচটো ল'ব তাৰপিছত মই যেনেকৈ কৈছোঁ তেনেকৈ ল'ব এইটো এনেকুৱা চাইডে সোঁ চাইডে লৈ ল'ব যে এইটো এনেকৈ ঘূৰাব ওপৰলৈ এইটো উঠালে এইটো এনেকৈ ৰিটাৰ্ণ কৰিলে আৰু এইটো আকৌ ৰিটাৰ্ণ কৰিলে এতিয়া চাওক এইটো সেই ষ্টেপ থ্ৰী চিটুৱেশ্যন ওৱানৰ দৰে হৈ গ'ল অৰেঞ্জ আৰু গ্ৰীণ অৰেঞ্জ আৰু গ্ৰীণৰ নিজৰ জেগাতে আছে এইটো তাৰপিছত এই লাইন দুটা কনচিডাৰ কৰিলে এনেকৈ ঘূৰালে এইটো ওপৰলৈ উঠালে এইটো এনেকৈ দিলে আৰু এইটো নমাই দিলে এতিয়া চাব আপুনি নন য়েল' এছ পিচ এটা পাব লাগে আপুনি গ্ৰীণ এণ্ড য়েল' এইটো নহয় এইটো চাওক অৰেঞ্জ এণ্ড গ্ৰীণ এইটো পাই গ'ল দেখিছেনে এতিয়া গ্ৰীণ টু গ্ৰীণ চেণ্টাৰ লগত মিলাওক আপুনি এইটো গ্ৰীণ টু গ্ৰীণ চেণ্টাৰ লগত মিলাওক তাৰপিছত ইয়াৰ লগত আছে অৰেঞ্জ অৰেঞ্জটো যাব এইটো চাইডে এইটো যিহেতু এইটো চাইডে যাব এইটো আপুনি ঘূৰাব লাগিব অপজিট চাইডে চ' এনেকৈ ঘূৰালে তলটো ওপৰলৈ কৰিলে এইটো ৰিটাৰ্ণ কৰিলে আৰু নমাই দিলে এতিয়া এইটো হোৱাইট পিচ তাৰ লগত কি আছে অৰেঞ্জ এণ্ড গ্ৰীণ গ্ৰীণ এণ্ড অৰেঞ্জ চেণ্টাৰৰ কৰ্ণাৰ টাইপ আছে চ' এই লাইন দুটা কনচিডাৰ কৰিলে এইটো এইটো এনেকৈ দিয়ক এইটো উঠাই দি লওক দিয়ক তাৰপিছত এইটো ৰিটাৰ্ণ কৰি দিয়ক ইয়ালৈ আৰু এইটো নমাই দিয়ক আচ্ছা এইটো মিলি গ'ল আৰু লগতে এই লাইনটো আপোনাৰ সম্পূৰ্ণৰূপে মিলি গ'ল ষ্টেপ ফ'ৰটো এতিয়া আমাৰ কমপ্লিট হ'ল এতিয়া আমি ষ্টেপ ফাইভটোলৈ আগবাঢ়োঁ ষ্টেপ ফাইভটোত আমি ওপৰ চাইডে এটা য়েল' ক্ৰছ বনাব লাগিব মানে মই কি ক'ব বিচাৰিছোঁ এইটো হোৱাইট কৰ্ণাৰটো চাব সদায় তলতে থাকে এতিয়া আমি তলতে ৰাখিছোঁ ইয়াৰ অপজিট চাইডটো মানে এইটো ওপৰত য়েল' ক্ৰছ এটা বনাব লাগিব মানে এই এছ পিচকেইটাত য়েল' কালাৰটো আনিব লাগিব চেণ্টাৰটোতো য়েল'ৱে থাকিব আমি এনেকৈ
yellow plus eta banabole plus ba yellow cross eta banabole keneke banam ami sao hok yar karone ami sai dhoroner situation pam ki ki situation pam he eta sao hok er ko hai dot shape boli karone at okol yellow dot eta ase ketia pabo pare apni anukata v shape pabo pare etu consider no koribo khali h piece keta thabo etu ko hobo v shape boli enoka jodi pae etu ko hobo v shape boli tar pasot ketia enka line da pabo pare apni এটা চাওক এনেকুৱা চেম লাইন এটা এনেকুৱা এটা পাব পাৰে এইটো কি আছে ডিপেণ্ড নকৰে এই লাইনটো পাব পাৰে আপুনি আৰু যদি আপুনি বহুত লাকি হয় তেতিয়াহ'লে এনেকুৱা প্লাছ এটা পাব পাৰে যদি বেছি লাকি হয় তেতিয়াহ'লে চাওঁ হওক প্ৰথম পায় ডটটো পায় যে কেনেকৈ কি কৰিব লাগিব ডটটো পালে এতিয়া ডটটো পৰা প্লাছটো আনিবলৈ হ'লে আমি সৰু এলগৰিথম এটা জানিব লাগিব সেই এলগৰিথমটো ওপৰত নোটেশ্যন হিচাপে আহি যাব সেইটো আমি এপ্লাই কৰিছোঁ চাওক এনেকৈ ল'ব যিকোনো এটা চাইড ফ্ৰণ্ট হিচাপে লৈ ল'ব তাৰপিছত এই এলগৰিথমটো এপ্লাই কৰিব এইটো ফ্ৰণ্ট হিচাপে যিকোনো এটা ফ্ৰণ্ট হিচাপে লৈ পিনে এফ আৰ ইউ আৰ ডেছ ইউ ডেছ এফ ডেছ এতিয়া চাওক আপোনালোকে ভি শ্বেপটো পাই গ'ল দেখিছেনে এই দুটা ডিপেণ্ড নকৰে কি ৰং পাইছে আপুনি এইটো চাব খালি এইচ পিছকেইটা এইটো চাওক ভি শ্বেপটো পাই গ'ল যেতিয়া আপুনি ভি শ্বেপটো ধৰি লওক আপুনি এইটো মিলোৱাৰ পিছত ডাইৰেক্ট ভি শ্বেপটোৱে পাই গ'ল তেতিয়াও একো নাই ভি শ্বেপটো যেতিয়া পাব তেতিয়া আপুনি কি কৰিব চাওক এইটো ভি শ্বেপ পাইছে তেতিয়া এইটো আৰু এইটো এনেকুৱা জেগাত এই কৰ্ণাৰটোত এই ভি শ্বেপটো লৈ ল'ব এনেকৈ মই দৰা নহয় ঠিক আৰু যিকোনো এইটো ফ্ৰণ্ট হিচাপে ল'ব তাৰপিছত আকৌ এই ভিটো এনেকুৱাত লৈ ল'লে তাৰপিছত আকৌ চেম সেইটো ফৰ্মুলাই এফ আৰ ইউ ইউ আৰ ডেছ ইউ ডেছ এফ ডেছ এতিয়া চাওক আপুনি এটা লাইন পাই গ'ল এই লাইনটো পোৱাৰ পিছত কি কৰিব আপুনি এই লাইনটো এনেকৈ ল'ব মই যেনেকৈ লৈছোঁ মানে এনেকৈ নল'ব এই লাইনটো এনেকৈ ল'ব এনেকৈ লোৱাৰ পিছত চিম আকৌ সেইটো ফৰ্মুলাকে এপ্লাই কৰিব যদি আপুনি ডাইৰেক্ট এইটো মিলোৱাৰ পিছত ডাইৰেক্ট লাইন এটাই পাই যায় তেতিয়াও আপুনি এইখিনি পৰা এপ্লাই কৰিব আগৰখিনি তেতিয়া কৰিব নালাগে এই লাইনটো পাই গ'ল তেতিয়া লাইনটো পেলাই এনেকৈ ল'লে চেম ফৰ্মুলা আকৌ ইউজ কৰিব এফ R U R ডেছ ইউ ডেছ এফ ডেছ এতিয়া চাওক আপুনি য়েল্ল' ক্ৰছ এটা পাই গ'ল এইটো এইটো জেগাত কি আছে ডিপেণ্ড নকৰে এই য়েল্ল' ক্ৰছটো পোৱাটোৱে ডিপেণ্ড কৰে ষ্টেপ ফাইভটো কমপ্লিট হোৱাৰ পিছত মানে য়েল্ল' ক্ৰছটো পোৱাৰ পিছত এতিয়া আমি ষ্টেপ ছিক্সটোলৈ আগবাঢ়োঁ ষ্টেপ ছিক্সটোত আমি কি কৰিব লাগিব এইটো চাওক এই এইচ পিছকেইটাৰ লগত ৰিলেটেড কালাৰটো মানে এইটো এইচ পিছত কি কি কালাৰ আছে য়েল্ল' আৰু অৰেঞ্জ চ' অৰেঞ্জটোৰ লগত অৰেঞ্জ চেণ্টাৰটো মিলাব লাগিব তেনেকৈ এইটো চাওক গ্ৰীণটোৰ লগত গ্ৰীণ চেণ্টাৰ মিলাব লাগিব ৰেডটোৰ লগত ৰেড চেণ্টাৰটো মিলাব লাগিব আৰু ব্লুটোৰ লগত ব্লু চেণ্টাৰটো মিলাব লাগিব তেন্তে আহক এতিয়া আমি ষ্টেপ ছেভেনৰ এটা ছিটুৱেশ্যন চল্ভ কৰিলোঁ চাওঁ এতিয়া আমি এটা কালাৰ লৈ লৈছোঁ ইয়াত এইচ পিছ এটা লৈ লৈছোঁ যদি য়েল্ল' লগত আছে গ্ৰীণ চ' গ্ৰীণৰ লগত গ্ৰীণ চেণ্টাৰটো মিলাম আমি গ্ৰীণৰ লগত গ্ৰীণ মিলালোঁ তেতিয়া চাওক বাকীকেইটা মিলিছে নেকি চাব এইটো নাই মিলা এইটো নাই মিলা এইটো নাই মিলা মানে গ্ৰীণটো আমি নলৈ বেলেগ এটা কালাৰ লৈ চাওঁ এবাৰ ৰেডটো লৈ চাওঁ ৰেডটো ৰেড চেণ্টাৰ লগত মিলালোঁ এইটো চাওক ৰেডটো ৰেড চেণ্টাৰ লগত মিলি তাৰ বাহিৰে বেলেগ মিলিছে নেকি চাব আপুনি দুটা কালাৰ মিলাটো পাবই যেনেকৈ ইয়াত ৰঙাটো মিলিছে আৰু এইটো নাই মিলা নাই মিলা আৰু এইটো নাই মিলা সেইকাৰণে আমি বেলেগ এটা ৰং মিলাই চাওঁ আকৌ এইটো চাওক ৰঙা অৰেঞ্জটো মিলিছে আৰু এইটো ব্লুটো মিলিছে চাওক দুটা কালাৰ যদি আপোনাৰ এনেকুৱা ওচৰা ওচৰিকৈ দুটা কালাৰ মিলে যেনেকৈ ইয়াত মিলিছে অৰেঞ্জ আৰু ব্লুটো মিলি গৈছে বাকী দুটা মিলা নাই চ' আমি বাকী দুটা মিলাবলৈ আমি কি কৰিম তেতিয়াহ'লে যদি ছাইডৰ দুটা মিলে তেতিয়াহ'লে এটা সোঁহাতৰ ছাইডে ৰাখিব আৰু এটা বেক ছাইডে ৰাখিব এনেকৈ মই যেনেকৈ ধৰিছোঁ ছেম তেনেকৈ ধৰিব তাৰপিছত এই ফৰ্মুলাটো ইউজ কৰিব আৰ ইউ আৰ ডেছ ইউ আৰ ইউ টু টাইমছ আৰ ডেছ এতিয়া চাওক মিলাই পিনে দেখিলে এইটো গ্ৰীণ গ্ৰীণ মিলিছে ৰেড ৰেড মিলিছে ব্লু ব্লু মিলিছে আৰু অৰেঞ্জ অৰেঞ্জ মিলিছে কেতিয়াবা আপুনি আৰু এটা ছিটুৱেশ্যন পাব পাৰে যেনেকৈ এইটো ছিটুৱেশ্যনত হৈছে চাওক অৰেঞ্জ অৰেঞ্জ মিলিছে এইটো মিলা নাই আকৌ এইটো মিলিছে মানে দুটা অপজিট কালাৰ মেটছ হ'ব এনেকৈ মোৰ হোৱাৰ নিচিনা মোৰ হোৱাৰ নিচিনা ধৰি লওক মই বেলেগ এটা যদি ৰং মিলাবলৈ চাওঁ ব্লুটোৰ লগত ব্লুটো যদি মিলাওঁ চাওক অপজিটটো মিলিছে মানে এইটো আৰু এইটো মিলা নাই তেতিয়া আপুনি কি কৰিব
যিকোনো মিলা সাইড এটা ফ্রন্ট হিসাবে লব তারপর সেম হেতু ফর্মুলাকে আকৌ ইউজ করব আর ইউ আর ডেস ইউ আর ইউ টু টাইমস আর ডেস তারপর চাব আপনি এই গ্রিন টু মিলিছে আর লগর সাইডটো মিলি যাব মানে গ্রিন টুয়ে অরেঞ্জটো মিলি গেল এটা দেখিছে না এটা সিটুয়েশন মানে ফার্স্ট সিটুয়েশনটোর নিচিনা হয়ে গেল এটা মিলাটো এই সাইডে রাখব কোন সাইডে আর একটা বেক সাইডে রাখব তারপর সেম ফর্মুলাটাকে আকৌ ইউজ করব আর ইউ আর ডেস ইউ আর ইউ টু টাইমস আর ডেস আর এটা মিলাবলৈ চাও এই চাও এটা ব্লু ব্লু মিলিছে অরেঞ্জ অরেঞ্জ মিলিছে গ্রিন গ্রিন মিলিছে আর রেড রেড মিলিছে এতিয়া আমাৰ কিউবটো প্ৰায় সলভ হৈ গৈছে এতিয়া আমি ষ্টেপ সেভেনটো আগবাঢ়ো ষ্টেপ সেভেনটোত আমি কি কৰিম এই কৰ্ণাৰ পিচকেইটা আমি ৰাইট জেগাত প্লেচ কৰিবলৈ চেষ্টা কৰিম তাৰ বাবে আমি কেনেকৈ আগবাঢ়িম চাওক এই কৰ্ণাৰ পিচটোত থাকিব লাগে য়েল্লো ব্লু আৰু ৰেড এই কৰ্ণাৰ পিচটোত থাকিব লাগে কালাৰকেইটা হ'ব লাগে য়েল্লো ব্লু আৰু ৰেড কিন্তু ইয়াত চাওক অৰেঞ্জটো আছে মানে এই কৰ্ণাৰ পিচটো ভুল জেগাত আছে তেনেকৈ তেনেকৈ এইটোত চাওক ইয়াত আছে ৰেড ব্লু এণ্ড য়েল্লো ব্লুটো বাৰু এইটো আছে চেণ্টাৰ হিচাপে য়েল্লোটো এইটো চেণ্টাৰ হিচাপে আছে কিন্তু ৰেডটো নাই সেইকাৰণে এইটো ভুল জেগাত আছে তেনেকৈ এইটোত চাওক ব্লুটো নাই ব্লুটো কোনো এটা চেণ্টাৰত নাই সেইকাৰণে এইটো ভুল জেগাত আছে কিন্তু এইটো চাওক ইয়াত গ্ৰীণ আছে গ্ৰীণ চেণ্টাৰো আছে সেইকাৰণে ৰেড ৰেড চেণ্টাৰ আছে য়েল্লো য়েল্লো চেণ্টাৰ আছে এইটো নিজৰ জেগাতে আছে খালি টুইষ্ট হৈ আছে চ' এনেকুৱা এটা কৰ্ণাৰ যেতিয়া পাব সেইটো আপুনি ৰাইট চাইডৰ ওপৰত ৰাখিব আৰু এইটো খোৱাত আমি বাকীকেইটা কৰ্ণাৰ পিচ মিলাবলৈ চেষ্টা কৰিম চাওক কেনেকৈ চেষ্টা কৰিম সৰু ফৰ্মুলা এটা আছে সেইটো ইউজ কৰিম এইটো ইউজ কৰাৰ আগতে আপুনি চাই ল'ব যে ৰাইট চাইডৰ ওপৰৰ কৰ্ণাৰটোত এই মিলি থকা পিচটো থাকে কৰ্ণাৰ পিচটো তাৰপিছত এই ফৰ্মুলাটো ইউজ কৰিব ইউ আৰ ইউ ডেচ এল ডেচ ইউ আৰ ডেচ ইউ ডেচ এল এতিয়া চাওক বাকীকেইটা পিচ মিলিছে নেকি এইটোতো অলৰেডি মিলি আছিলে বাকীকেইটা পিচ চাওক এইটো মিলি গ'ল চাওক গ্ৰীণ আছে অৰেঞ্জ আছে আৰু য়েল্ল' আছে মানে নিজৰ জেগাত আছে টুইষ্ট কৰিব লাগিব ইয়াক খালি তেনেকৈ এইটো চাওক মিলি গ'ল এইটো অৰেঞ্জ এইটো ব্লু আৰু এইটো য়েল্ল' এইটো মিলি আছে আৰু এইটো চাওক মিলি গ'ল ব্লু ৰেড আৰু য়েল্ল' যদি নিমিলে কোনোবা এটা তেনেহ'লে আকৌ মিলি থকা এটা এনেকৈ এনেকুৱা চাইডত লৈ ল'ব সোঁ চাইডৰ ওপৰত তাৰপিছত আকৌ সেই ফৰ্মুলাটোকে ইউজ কৰিব যেতিয়ালৈকে এই চাৰিটা মিলি নাযায় টুইষ্ট হৈ থকাটো ঠিক কৰি দিব পাৰিব কিন্তু খালি নিজৰ জেগাত থাকিব লাগিব সেইটো চাওক যেনেকৈ নিজৰ জেগাত আছে গোটেইকেইটা খালি টুইষ্ট হৈ আছে তাৰপিছত কি কৰিব চাওক যিকোনো এটা পিচ ল'ব এনেকৈ তাৰপিছত এই সৰু ফৰ্মুলাটো ৰিপিট কৰিব যেতিয়ালৈকে এই য়েল্ল' ৰংটো ওপৰলৈ গুচি নাহে চাওক আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি এতিয়া চাগে য়েল্ল'টো ওপৰলৈ আহি গ'ল এইটো কৰ্ণাৰ পিচ ঠিক জেগাত আহি গ'ল এতিয়া বাকীকেইটা মিলাব লাগিব এতিয়া আমি সেইটো মিলাওঁ বা এইটো মিলাওঁ আমি এইটোকে মিলাইছোঁ এইটো য়েল্ল'লৈ আহিলোঁ আকৌ চেম আৰ প্ৰাইম ডি প্ৰাইম আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি চাওক য়েল্ল'টো এতিয়া ওপৰলৈ অহা নাই আকৌ সেইটো ফৰ্মুলাকে ইউজ কৰোঁ আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি আৰ প্ৰাইম ডি প্ৰাইম আৰ টি এতিয়া চাগে য়েল্ল'টো ওপৰলৈ আহিব এতিয়া আমি এইটো বা এইটো যিকোনো এটা লৈ লওঁ এইটোকে লৈ লৈছোঁ এইটো মিলাম এতিয়া এইটো ইয়ালৈ লৈ আহিলোঁ য়েল্ল'টো ওপৰনিব লাগিব চ' সেই ফৰ্মুলাটোকে আকৌ ৰিপিট কৰোঁ আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি চাওক য়েল্ল'টো এতিয়া ওপৰলৈ অহা নাই ইয়াত আছে সেইকাৰণে আকৌ সেইটো ফৰ্মুলা ইউজ কৰিম আমি আৰ প্ৰাইম ডি প্ৰাইম আৰ ডি আৰ প্ৰাইম ডি প্ৰাইম আৰ টি দেখা এইটো য়েল্ল'টো ওপৰলৈ আহি গ'ল মই আৰ প্ৰাইম বুলি কৈছোঁ মানে আৰ প্ৰাইম মানে আৰ ডেচ আৰু ডি প্ৰাইম মানে ডি ডেচ এতিয়া চাওক এইটো য়েল্ল'টো ওপৰলৈ নিম চেম সেইটোৱে আৰ ডেচ ডি ডেচ আৰ ডেচ ডি ডেচ আৰ ডি চাওক এতিয়া নীলাটো মিলাই দিলে এতিয়া চাওক গোটেই কিউবটো আপোনাৰ সম্পূৰ্ণৰূপে চল্ভ হৈ গ'ল কেতিয়াবা ষ্টেপ সেভেনটো কমপ্লিট কৰিবলৈ যাওঁতে আপুনি এনেকুৱা এটা চিটুৱেশ্যন পাব পাৰে য'ত ওপৰৰ কৰ্ণাৰ এটা কৰ্ণাও নিজৰ জেগাত নাথাকিব পাৰে তেতিয়া আপুনি কি কৰিব চাওঁ আহক এইটো চাওক এই কৰ্ণাৰ পিচটোত আহিব লাগে য়েল্ল' অৰেঞ্জ আৰু ব্লু এই কৰ্ণাৰ পিচটো কিন্তু ইয়াত ৰেড গ্ৰীণ এণ্ড য়েল্ল' আছে মানে এই কৰ্ণাৰ পিচটো ভুল হৈ আছে যেনেকৈ এইটোত চাওক য়েল্ল'টো ঠিকেই আছে কিন্তু অৰেঞ্জ আৰু গ্ৰীণ নাই
center. So A to P is so bhul jagar ase. Then A to P sao yata orange aru blue nai. So A to bhul jagar ase. Aru A to sao yellow. Oh sorry, yellow ase. Red aru blue to nai. So A to bhul jagar ase. Apni private situation te eta to milie thake. Kintu mur A to case eta milie thaka nai. Then te ami ki korim. Apni jodi enka situation thake tina sai log. Jikono eta phone hisabe lobo. তাহলে এই ফর্মুলাটো ইউজ কইব ইউ আর ইউ ডেস এল ডেস ইউ আর ডেস ইউ ডেস এল এতিয়া সক আপনি কোনবাটা কর্নার মিলিছে নেকি এটো কর্নার মিলা নাই কারণ ইয়াত রেড সেন্টার নাই ইয়েলো সেন্টারও নাই কিন্তু এটো সক এটো ডাইং মিলিয়ে গল এটো মিলি গছে আর বাকি গেল সাইন তেনে কই এটো সক রেড আছে কিন্তু গ্রিন নাই আৰু এটো চাওক ইয়াত ইয়াত অরেঞ্জ নাই এটা জায়গাটো এটা সেন্টারটো সো এটো কোনাও ভুল জায়গাত প্লেসড হৈ আছে সো যিকোনো এটা মিলা কর্নার যদি পাও আমি তেনে রাইট সাইডৰ ওপৰত লব হেই কর্নারটো আকো হেই ফর্মুলাটোকে আপুনি এপ্লাই কৰিব ইউ আর ইউ ডেস এল ডেস ইউ আর ডেস ইউ ডেস এল এতিয়া সক আপনি ব্লেক কেটা মিলিছে নেকি এটো মিলিছে লগত এটো মিলিছে আর এটো মিলিছে কিন্তু ইয়াত কালার দুটা সিম জায়গাত আছে রেড আছে গ্রিন আছে ইয়েলোটো আছে কিন্তু এটো টুইস্ট হয়ে আছে এটো আমি সিধা করব লাগিব আর তেনেকৈ এটো ঠিক হৈ গল সক অরেঞ্জ আছে ইয়েলো আছে গ্রিন আছে আর এটো নিজৰ জায়গাতে আছে খালি টুইস্ট হৈ আছে যদি এনেকুৱা যেতিয়া পাব সিটুয়েশ্যনটো তেতিয়া কি কৰিব মানে এইটো মিলি আছে খালি টুইষ্ট কৰিব লাগে দুইটাই তেতিয়া কি কৰিব এইটো বা এইটো সোঁ চাইডৰ ওপৰ কৰ্ণাৰ ল'ব মই এইটোকে লৈ লৈছোঁ তাৰপিছত এই সৰু ফৰ্মুলাটো দুবাৰ ৰিপিট কৰিব ওপৰ নোটেশ্যন হিচাপে লিখা আহিব আৰ প্ৰাইম ডি প্ৰাইম আৰ বি আৰ প্ৰাইম বি প্ৰাইম আৰ ডি এইটো তেতিয়ালৈকে কৰিব যেতিয়ালৈকে এই য়েল' কর্নারটো উপলব্ধি নাহে সরি ইয়েলো কালারটো উপলব্ধি নাহে এটা আহা নাই যেহেতু আকো এপ্লাই করব সেই ফর্মুলাটোকে এনেকেই রাখব আর প্রাইম ডি প্রাইম আর ডি এটা চাও এটি ইয়েলো কালারটো উপলব্ধ এটা খালি এটু মিলাব লাগা আছে আপনি এটু এনেকেই রাখব খালি উপরটো চেঞ্জ করব যোনটো নাই মিলা সেই পিসটি আলো আনক এটা কেনেকে আনিলো এটা ইয়েলো কালারটো উপর আনিব লাগবে সেখানে সিম্পল সেই ফর্মুলাকে আকৌ ইউজ কর আর প্রাইম ডি প্রাইম আর ডি আর প্রাইম ডি প্রাইম আর ডি এটা সব আপনার কিউবটো সম্পূর্ণরূপে সলভ হয়ে গেল